এজনী ধুনীয়া ছোৱালী ইমপ্ৰেছ কৰাৰ কাৰণে কাৰ ইচ্ছা নাযায়? এজনী ধুনীয়া ছোৱালী নিজৰ গাৰ্লফ্ৰেণ্ড কৰি লোৱাৰ কাৰণে কাৰ ইচ্ছা নাযায়? এই পৃথিৱীত কোনজন এনেকুৱা ল'ৰা আছে যিজন ল'ৰাই নিবিচাৰে যে মই এজনী ধুনীয়া ছোৱালী ইমপ্ৰেছ কৰিম বা ধুনীয়া ছোৱালী এজনী মোৰ গাৰ্লফ্ৰেণ্ড বনাম? এতিয়া কথাটো হৈছে কি, এই ভিডিঅ'টোত মই এইটো কথা আপোনালোকৰ লগত ডিছকাছ কৰিব বিচাৰিছোঁ, কোনো জ্ঞান দিব খোজা নাই, ডিছকাছ কৰিব খুজিছোঁ যে ল'ৰাবিলাকৰ জি এফৰ প্ৰয়োজনীয়তাটো কিমান, যে ল'ৰাবিলাকক জি এফ লাগে নে নালাগে, বা এজনী ভাল লগা ছোৱালী বা আপোনাৰ প্ৰেমিকা ল'ৰাবোৰে একচুৱেলি বিচাৰে নে নিবিচাৰে। এতিয়া কথাটো হৈছে, বহুতে কুৱেশ্যন কৰে বা মোৰ ভিডিঅ'ৰ তলতো কমেণ্ট কৰে যে দাদা মই যদি জি এফ এজনী বনাওঁ, মোৰ এজনী ছোৱালী খুব ধুনীয়া লাগিছে, মানে তাইক মোৰ নিজৰ গাৰ্লফ্ৰেণ্ড হিচাপে বনাব খোজোঁ, গতিকে জি এফ হিচাপে ল'লে কি মোৰ কিবা পঢ়া শুনাত কিবা প্ৰব্লেম হ'ব নেকি, কিবা মোৰ পিছলৈকে কিবা বাধা চাধা আহিব পাৰে নেকি? মই এটা কথা কৈছোঁ, যদি প্ৰেমটো যদি প্ৰেমৰ জেগাত ৰাখি পেলাই তোমালোকে প্ৰেম কৰা, তেতিয়াহ'লে পঢ়াত মই ভাবোঁ কোনো ধৰণৰ প্ৰব্লেম নাহে। কাৰণ প্ৰেমটো মানুহৰ যৌৱন অৱস্থাতে হয়, হয়তো সেইটো স্কুলিঙতো তোমাৰ প্ৰেম হ'ব পাৰে, কলেজ লাইফতো প্ৰেম হ'ব পাৰে, বা চাকৰি জীৱনতো প্ৰেম হ'ব পাৰে। কিন্তু এটা কথা মই কৈ দিওঁ, প্ৰেমটো কোনো কৰা বস্তু নহয়, যে কোনোবা এজনী ছোৱালী ধুনীয়া লাগিছে সেই ছোৱালীজনীক তুমি প্ৰেম কৰিব যাবা, এনেকুৱা এটা কথা নহয়। প্ৰেমটো হৈ যাব লাগিব, প্ৰেমটো হৈ যাব লাগিব। আৰু এটা কথা, বহুতে মোক কমেণ্ট দি পেলাই সোধে যে দাদা ছোৱালী এজনী ধুনীয়া লাগিছে, সেইজনী ছোৱালী ধুনীয়াই লাগিছে, তাইৰ লগত তুমি কথা বাৰ্তা নাই, কথা বাৰ্তাবিলাক তোমাৰ লগত মিলে নে নিমিলে, তোমাক সেইজনী ছোৱালীয়ে কিমান বুজি পাইছে, এইবিলাক বস্তু চাব লাগিব। কাৰণ এজনী ছোৱালীক মই আজি সেই কিছুমান আলটু ফাল্টু ল'ৰাৰ থিংকিঙৰ ওপৰত কোৱা নাই, যিবিলাকে একমাহত দুই তিনিটা গাৰ্লফ্ৰেণ্ড লৈ পেলাই ঘূৰি থাকে, দুই তিনিটা গাৰ্লফ্ৰেণ্ড ব্ৰেকআপো কৰি দিয়ে একমাহ দুমাহ ধুনীয়া কৰি, সিহঁতৰ ভাগত কিবা এনজয় কৰি কিবা কৰে, এনজয় মানে পাৰ্কে চাৰ্কে গৈ পেলাই ফুৰিলে চুৰিলে, তাৰপিছত কি কৰিলে লাহে কৰি ব্ৰেকআপ কৰি দিয়ে। মই সেইসমূহ ফালতু ল'ৰাৰ কথা ক'ব যোৱা নাই, মই কৈছোঁ যে ৰিয়েল প্ৰেমৰ কথা। এজনী ছোৱালীক আপুনি যেতিয়া ভাল পাব যাব, ভাল পোৱাৰ উদ্দেশ্য কি, ভাল পোৱাৰ উদ্দেশ্য আপুনি হয়তো ভৱিষ্যতে সেইজনী ছোৱালীক বিয়া পাতিব। এতিয়া বিয়া পাতিলে এজনী ছোৱালীৰ লগত আপুনি গোটেই জীৱন ভৰ থাকিব লাগিব, আৰু সেইজনী ছোৱালী আপোনাৰ সুখতো থাকিব, আপোনাৰ দুখতো থাকিব, ভৱিষ্যতে আপোনাৰ পত্নী হিচাপে। গতিকে ভাল পাব যোৱাতে মই ভাবোঁ ভাল পোৱা এটা স্বৰ্গীয় অনুভূতি, যিটো মানুহে স্বৰ্গৰ নিচিনা সুখী জেগা একো নাই বুলি কয়, এই যে প্ৰেমৰ যিটো অনুভূতি, প্ৰেমৰ অনুভূতিটো হৈছে এটা স্বৰ্গীয় অনুভূতি। আৰু সেই অনুভূতিটো যেতিয়া আপুনি ফিল কৰিব, সেইটোৰ দ্বাৰা তৃপ্তি কোনটো জীৱনত একো নাই। আৰু মই এটা কৈছোঁ, এজনী ছোৱালীয়ে আপোনাৰ জীৱন ধ্বংস কৰি পেলাব পাৰে, আৰু এজনী ছোৱালীয়ে আপোনাৰ জীৱন এনেকুৱা কৰি তুলিব পাৰে যিটো আপুনি সপোনৰো অগাচত ইমান ধুনীয়া আপুনি তৃপ্তি পাব। কিন্তু এতিয়া কথাটো এনেকুৱা যে আপুনি যদি প্ৰেমৰ নামত 24 ঘণ্টা সময় আপুনি স্কুলত পঢ়িছে, কোনোবা এজনী ছোৱালী বাৰু আপোনাৰ ভালেই লাগিছে, বা আপুনি কলেজত পঢ়ি আছে, কোনোবা এজনী ছোৱালী আপোনাৰ ভালেই লাগিছে, এনি টাইম যদি ভাত খালানে পানী খালানে, এনি টাইম আপুনি যদি মোবাইলটো লৈ পেলাই ফোনতে যদি এনি টাইম বিজি হৈ পেলাই আপুনি নিজৰ যদি জীৱনৰ বহুমূলীয়া সময়খিনি, যিখিনি সময়ত আপুনি নিজে পঢ়িব লাগে, যিখিনি সময়ত আপুনি নিজৰ কেৰিয়াৰৰ কথা চিন্তা কৰিব লাগে, সেই ছোৱালীজনীৰ ওপৰতে যদি আপুনি গোটেইখিনি সময় যদি দি দিয়ে আপোনাৰ জীৱনৰ, আপোনাৰ কেৰিয়াৰটো আপুনি কেতিয়া চাব কওক, আপোনাৰ কেৰিয়াৰটো আপুনি কেতিয়া যাব, আপুনি পঢ়িব কেতিয়া? আৰু সেইজনী ছোৱালীৰ ওপৰত আপুনি যেতিয়া সপোন দেখাৰ আগত কোনো আপোনাৰ মা দেউতাই আপোনাৰ ওপৰত এটা সপোন দেখি দিছে যে আমাৰ ল'ৰাজনক ইমানখিনি আমি পঢ়ুৱাইছোঁ সৰুৰ পৰা, আজিৰ তাৰিখত আপুনি প্ৰেমত পঢ়ি পেলাই, মই এনেকুৱা ল'ৰাও দেখিছোঁ মেট্ৰিকৰ এটা ভাল ৰিজাল্ট কৰি আহি পেলাই কোনোবা এজনী ছোৱালীৰ প্ৰেমত পঢ়ি পেলাই হায়াৰ ছেকেণ্ডাৰীত 3rd ডিভিজনো পায়, এনেকুৱাও ছোৱালী এনেকুৱাও ল'ৰা কিছুমান মই দেখিছোঁ। গতিকে ছোৱালী এজনী তাত ল'ৰা এজন যেতিয়া একচুৱেলি প্ৰেমত পৰে, কিছুমানে প্ৰেমত অন্ধ হৈ যায় এইটো, গতিকে সেইকেইজনী ছোৱালী একচুৱেলি বুজাব লাগে সেইজন ল'ৰাক যে তোমাক মা দেউতাহঁতে তোমাৰ নামত আজি ইমান পইচা নষ্ট কৰি, ইমান পইচা তেখেতসকলৰ কষ্টৰ পইচা তোমাক দি, তোমাৰ নামত ইমান সৰুৰ পৰা তোমাক ডাঙৰ দীঘল কৰি তোমাক পঢ়ুৱাইছে, তোমাক এই কি ফেইল কৰাৰ কাৰণে পঢ়ুৱাইছে নেকি প্ৰেমত অন্ধ হৈ পেলাই? গতিকে এজনী ছোৱালীৰো কৰ্তব্য থাকে যে ল'ৰা এজনক ভাল ৰাস্তাটো দেখুওৱা, বা কোনোবা এজন ল'ৰাই ধৰা কোনোবা এজনী ছোৱালীৰ লগত ব্ৰেকআপ হৈছে, ধৰা সেইজনী ছোৱালীয়ে কিবা কাৰণত তাক ভাল নাপালে, কেইমাহমান ৰিলেশ্যনশ্বিপ থকাৰ পিছত সেই ছোৱালীজনী তাৰ লাইফৰ পৰা আঁতৰি গ'ল,
তাৰপিছত সেই ল'ৰাজনে নানা ধৰণৰ ৰাগিয়াল বস্তু সেৱন কৰাত লাগি গ'ল, কাৰণ সেইজন ল'ৰাৰ কাৰণে সেইজনী ছোৱালীৰ ভাল প্ৰেম, মানে ভাল প্ৰেম আছিল, মানে একদম প্ৰেমত কিছুমান অন্ধ হৈ যায় যাব, পঢ়া শুনা বৰবাদ কৰি পেলায়। তেতিয়া কিন্তু সেইজনী ছোৱালী আঁতৰি গ'লেও সেই ল'ৰাজনক বুজাব লাগে যে চোৱা, তুমি জীৱনত যিমানখিনি ভুল কৰি আছা মই তোমাক আজি ভাল পাব নোৱাৰিলোঁ, কিন্তু তোমাক মা দেউতাইতো তোমাক ভাল পায়, মা দেউতাই তোমাৰ পৰিয়ালে ইমান কষ্ট কৰি তোমাক ডাঙৰ দীঘল কৰিছে, সেই কষ্টখিনি তুমি বুজিবৰ কাৰণে চেষ্টা কৰা। That is real life. আৰু মই ল'ৰাবিলাকক কৈছোঁ, ছোৱালী কিছুমানো চিনাৰ কাৰণে আপোনালোকে চেষ্টা কৰক। কিছুমান ছোৱালীয়ে আপোনাৰ যদি 10 টকা 10 টকা থাকে, সেই 10 টকা খাই পেলাই বৰবাদ কৰি দিব, আৰু কিছুমান যদি ছোৱালী থাকে 10 টকা, তাই আপোনাৰ ফালৰ পৰা 50 পইচা এটাই খাব, 9.5 টকা কিন্তু আপোনাক নিজৰ যিটো কেৰিয়াৰ আছে সেই কেৰিয়াৰত খৰচা কৰিব দিব। যিজনী ছোৱালী এটাই কেৱল উদ্দেশ্য আপোনাক ৰুটি পুটি খোৱা, তাই কেৱল আপোনাৰ লগত ঘূৰিব ফুৰিব, আপোনাৰ বেয়া টাইমত সেইজনী ছোৱালী আপোনাৰ লগত কেতিয়াও নাথাকে। কিন্তু যিজনী ছোৱালী আপোনাৰ প্ৰেম সঁচাকৈ আপোনাক ভাল পায়, আজি আপোনাৰ বাইকে আছেনে, আজি আপোনাৰ গাড়ী ঘোঁৰা আছেনে নাই, সেইটো একো নাচায় না, আপোনাৰ যি দেউতা মায়ে কিবা সৰু সুৰা বিজনেছে কৰে নে কিবা সৰু সুৰা চাকৰি কৰে, আপুনি কেনেকুৱা ধৰণৰ ঘৰত থাকে, সেইবিলাক চোৱাও সেইজনী ছোৱালীয়ে নাচায়। সেইজনী ছোৱালী এটাই বস্তু যাব, ইয়াৰ পঢ়া শুনা কেনেকুৱা, ল'ৰাজনৰ চৰিত্ৰ কেনেকুৱা, ল'ৰাজন চৰিত্ৰবান হয়নে নহয়। এজনী ৰিয়েল ছোৱালী, এজনী প্ৰকৃত ছোৱালীয়ে এইবিলাক বস্তুৱে এজন প্ৰেমিকৰ তাত চায়, যিজন প্ৰেমিকক তাই নিজতকৈও বেছি ভাল পায়। গতিকে এটা কথা, প্ৰেম কৰক, কিন্তু প্ৰেমৰ আগত নিজৰ কেৰিয়াৰটো বনাই নিজৰ অভাৱখিনি দূৰ কৰাৰ কাৰণে চেষ্টা কৰক। কাৰণ এষাৰ কথা আছে, যেতিয়া অভাৱ আপোনাৰ খিৰিকী দি সোমাই আহিব, প্ৰেম দৰজাইদি বাহিৰ হৈ যাব। গতিকে এজনী ছোৱালীক প্ৰেম কৰিব যোৱাৰ আগত যাতে আপোনাৰ কেৰিয়াৰটো ধ্বংস নহয় সেইটো কথা মন কৰক, প্ৰেম কৰক। সেইটো স্কুলতে আপোনাৰ প্ৰেম হৈ যাব পাৰে কোনোবা এজনী ছোৱালীৰ প্ৰতি, কলেজ লাইফতো প্ৰেম হ'ব পাৰে, চাকৰি জীৱনতো প্ৰেম হ'ব পাৰে, কিন্তু প্ৰেমটো প্ৰেমৰ জাগাত ৰাখি পেলাই প্ৰেম কৰক। আৰু ছোৱালী এজনী কেতিয়াও ধুনীয়া চাই পেলাই প্ৰেম কৰিব নাযাব যে এইজনী ছোৱালী ইমান ধুনীয়া, 10 জন 50 জন ধৰা এইজনী ছোৱালীৰ পিছত পৰি আছে ভাল পাবৰ কাৰণে, মই এই ছোৱালীজনী গাৰ্লফ্ৰেণ্ড কৰিব পাৰিলে তেতিয়া মোক 10টাই ক'ব, বা তই কি গাৰ্লফ্ৰেণ্ড বনাইছে, এনেকুৱাও যদি আপোনালোকৰ মেণ্টেলিটি আছে আপোনাৰ জীৱন কেতিয়াও সুখত নহয়। কাৰণ তাইৰ আপুনি শৰীৰটো দেখি পেলাইহে আপুনি ভাল পালে, ধুনীয়াটো দেখি পেলাই ভাল পালে, তাইৰ কোনো অন্তৰখন দেখি পেলাই আপুনি ভাল নাপালে। যেতিয়ালৈকে আপুনি এই ফেচটো নাচাই পেলাই এজনী ছোৱালীৰ অন্তৰ চাব, আৰু তাইও যদি আপোনাৰ কথাখিনি যদি বুজি পায়, আপুনিও যদি তেওঁৰ মনটো যদি বুজি পায়, তেতিয়াহ'লে চাব আপোনালোকৰ সংসাৰৰ নিচিনা সুখৰ সংসাৰ এই পৃথিৱীত কাৰোৱে নাথাকিব। গতিকে এটাই কথা মই ক'লোঁ, লাভ ইজ দ্য পাৰ্ট অফ লাইফ, লাভ ইজ দ্য নট এ লাইফ, সৰি, প্ৰেমটো জীৱনৰ এটা অংশ হয়, কিন্তু প্ৰেমটো জীৱন নহয়। কিন্তু মই এইটো কথা সদায় মনত ৰাখিব। আৰু নেক্সট কথা, যেতিয়া অভাৱ খিৰিকী দি সোমায়, প্ৰেম দৰজাই দি বাহিৰ হৈ যাব। যেতিয়া আপুনি নিজৰ এজনী গাৰ্লফ্ৰেণ্ড কৰিলে, তাইক যদি নিজৰ সা সুবিধাখিনিয়ে আপুনি দিব নোৱাৰে, তেতিয়াহ'লে আপুনি সেই প্ৰেমৰ মৰ্যাদা ক'ত থাকিল? গতিকে প্ৰথমতে নিজৰ কেৰিয়াৰ, গাৰ্লফ্ৰেণ্ড লওক, এজনী প্ৰেমিকাও লাগে নিজৰ জীৱনত আগবাঢ়ি যোৱাৰ কাৰণে, সেইটো কথা ক'লোঁ। আৰু এইখিনি কথা, আৰু মিছা প্ৰতিশ্ৰুতি দি কাকো ভাল নাপাব। কোনোবা এজনী ছোৱালী যদি ভাল পাইছে, প্ৰেম বোলা বস্তু তাক এনেকুৱাকৈ তাক মৰম কৰক, এনেকুৱা ধৰণে তাক প্ৰেম কৰক যাতে সেই ছোৱালীজনীয়ে জীৱনত ভাবে আৰু এই ল'ৰাজনকে যাতে মই 7 জন্মলৈকে নিজৰ বয়ফ্ৰেণ্ড আৰু আপকামিং হাজবেণ্ড হিচাপে পাওঁ। যদি আপোনালোকে যদি মোৰ কথাৰ লগত একমত, তেতিয়াহ'লে ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু কিছুমান ল'ৰাই যদি প্ৰেমৰ নামত নিজৰ পঢ়া শুনা বৰবাদ কৰি আছে, তেতিয়াহ'লে এই ভিডিঅ'টো তেখেতসকলক শ্বেয়াৰ কৰিব, তেখেতসকলে যাতে অলপ হ'লেও মোৰ ফালৰ পৰা মটিভেশ্যন পায়। নেক্সট ভিডিঅ' আহি আছে এটা ৰিয়েলিষ্টিক টপিকৰ ওপৰত। অ'কে দাদা, বাই বাই।